পুনৰবাৰ জীৱনৰ ৰং জীৱনৰ অন্য এটি ব্লগলৈ স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱাৰ পৰা দেখিছেনে বতৰটো কেনেকুৱা, একদম বতাহ ধুমুহা অহা দি আহিছে আজি ৰাতিপুৱাই। আৰু এতিয়া আমি শুই উঠিলোঁ, বীৰমাইনাও শুই উঠিলে। বীৰমাইনাই দেউতাকৰ লগত খেলি আছে ওচৰতে বিচনাতে, আৰু মই বনাই আছোঁ ৰাতিপুৱাৰ চাহ আৰু লগতে বাহিৰৰ পৰিৱেশটো আপোনালোকক দেখুৱাই আছোঁ। এনেকুৱা বতৰত যে আমাৰ চুনুকেদিয়ে ইমান ফূৰ্তি পায়, তাহাঁতি পূৰা বিচনাত উঠি খেলি আছে। বীৰমাইনাই খেলি আছিলে, দেউতাকে মানে ইহঁতৰ উৎপাতত বীৰমাইনাক ছাইডত মানে পকালে লৈ যাবলগীয়া হ'ল। ইহঁতি সদায় মানে অকণমান বতৰটো ঠাণ্ডা হ'লে এনেকুৱা ফূৰ্তি কৰে, দুইজনীয়ে পূৰা খেলি থাকে, কিন্তু যেতিয়া গৰম হয় দুইজনী একদম ক'ত পকাত মানে ফ্লেট হৈ হৈ পৰি থাকে, গৰমত অৱস্থা বেয়া হৈ যায়। এটা বস্তু দেখুৱাম বুলি ভাবিছিলোঁ, মোৰ তাৰমানে অনলাইনত কিবা বস্তু কেইটামান ল'বলগীয়া আছিলে, তাকে চাই আছোঁ। বেডশ্বীট ল'বলগীয়া আছে আৰু ঢেৰ কিবা কিবি আছে, কিন্তু বৰ্তমান ভাবিছোঁ বেডশ্বীটকে লওঁ। কাৰণ কিয় মানে 49 টকাত মই সেইখিনি ল'ব পাৰিম, কিয়নো আপোনালোকে বহুতেই জানে চাগে, যেতিয়া মানে অনলাইনত বেছিকৈ শ্বপিং কৰা হয়, বেছিকৈ শ্বপিং কৰিলে মানে কইন পায়, আপোনালোকে নিজৰ পইচাটো খৰচ নকৰি সেই কইনেদি বজাৰ কৰিব পাৰে। মই এতিয়া চাওকচোন এই বেডশ্বীটখন যে চাইছোঁ, ইয়াত এনেই প্ৰাইচ লিখা আছে 699, মই মাত্ৰ দিব লাগিব 49 ৰুপিজ, আৰু বাকী ছাইডত দেখিছেনে সেই য়েল্ল' চিনটোৰ সৈতে 650 মানে মোৰ কইন আছে, মই 650 কইনৰ পৰা গুচি যাব, মই মাত্ৰ 49 ৰুপিজ পে' কৰিলেই হ'ব। ইমান ভাল লাগে মোৰ এনেকৈ বজাৰ কৰি। আৰু আপোনাৰ কি হয়, 1 টকাটো ল'ব পাৰি, কিন্তু বৰ্তমান মোৰ 1 টকাত মানে ল'বলগীয়া বস্তুখিনি নাই, মোৰ কইন অলপ কম আছে, 1 টকাত ল'বৰ কাৰণে অলপমান কইন মোৰ বেছিকৈ দৰকাৰ হৈ আছে, সিমানটো হিচাপত কইন নাই, সেইকাৰণে মই লৈছোঁ এতিয়া 49 ৰুপিজৰ টোকে। আৰু ইয়াত আৰু এটা বস্তু দেখিছেনে, মোৰ এতিয়া আছে টোটেল মানে 853টা কইন আছিলে, তাৰপৰা মই এতিয়া কইন ইউজ কৰিছোঁ, এতিয়া আৰু মোৰ বাকী আছেগৈ 203টা কইন। এতিয়া আৰু বেলেগ কিবা বজাৰ কৰিব লগা হ'লে মই 203 কইনৰ পৰা মানে পইচা নিদিয়াকৈ 203 টকাৰ ভিতৰত ল'ব পাৰিম বস্তু। আৰু এইফালে এয়া 49 ৰুপিজ মোৰ পে' হৈ যাব, আৰু 650 ৰুপিজ মানে মোৰ কইনৰ পৰা গুচি গ'ল 699ৰ বেডশ্বীটখনত। বাস হৈ গ'ল, কণ্টিনিউ কৰি দিলোঁ। আৰু ইয়াতে আৰু এটা বস্তু দেখুৱাম আপোনালোকক, ইয়াত আছে সেয়া দেখিছেনে ওপৰত ওলাইছে ফ্লিপকাৰ্ট পে' লেটাৰ, মোৰ মানে পে' লেটাৰৰ অপশ্যনো আছে, পে' লেটাৰ ফ্লিপকাৰ্টত আপোনালোকে কৰিব পাৰে, পাছত মানে পইচা দিব পাৰে লগে লগে পে' নকৰি পেলাই, মোৰ সেইটোও পাই আছোঁ। এয়া চাওক, পে' বাই 5th অক্টোবৰ লিখা আছে, মানে মোৰ আজি যে বজাৰ কৰিছোঁ এই পইচাটো এতিয়া মই এনেই পাই গ'লোঁ, পে' কৰা নিচিনা হৈ গ'ল, কিন্তু 5 অক্টোবৰত মই পে'মেণ্ট কৰিলেই হৈ যাব। বহুত ভাল ন এনেকৈ বজাৰ কৰিবলৈ, তাকে আপোনালোকক এনেই দেখুৱাওঁ বুলি ভাবিলোঁ, আপোনালোকে জনাসকলেতো জানেই চাগে। অৰ্ডাৰ দি হৈ গ'ল, বেডশ্বীটখন অৰ্ডাৰ দিলোঁ, মোৰ মানে এনেকৈ কম দামত কিবা পালে কি লওঁ কি নলওঁ লাগে, 49 ৰুপিজত মানে পোৱা দেখি পেলাই, অপশ্যনটো দেখি পেলাই মই মানে কি লওঁ কি নলওঁকে বেডশ্বীটখনকে দি দিলোঁ। কটন বুলিতো লিখা আছে, চাওঁ কেনেকুৱা আহে, আৰু আহিলে আপোনালোকক দেখুৱাম দেই। আৰু দেখিছেনে মোৰ গোটেই গাটো তিতা, মানে হেৰি আজি ৰাতিপুৱাৰ পৰা বৰষুণ দি আছে, মাজতে বতৰটো অকণমান ভাল কৰাৰ কাৰণে এই ষ্টেডিমানো হেৰি আছে, বিচনাত নিজে নুঠে, উঠাই দিব লাগে তাইক ভৰিটোৱে দাঙি পেলাই, কৰোঁ বুলি কৰে তাই উঠিব পাৰে, উঠাই মই পৰি গৈছোঁ, উঠিব পাৰে তাই কিন্তু নুঠে, জানি বুজি এনেকুৱা কৰে, মানে ভৰিটোৱে ঠেলি পেলাই উঠাই দিব লাগে। এয়া দেখিছেনে মোৰ গাটো তিতা, মানে ৰাতিপুৱাৰ পৰা বাৰু বতৰটো বেয়াই, বৰষুণ দি আছিলে, কিন্তু মাজতে বতৰটো ভাল কৰাৰ কাৰণে কাপোৰখিনি বাহিৰত মেলিবলৈ গ'লোঁ, মেলি আহি সোমাইছিলোঁহে আকৌ বৰষুণজাক আহিলে, তিতিবুৰি কাপোৰ সোমোৱাই আহিছোঁ। আৰু বীৰমাইনা অকণমান শুইছে, এতিয়া 1 বাজিলে, এতিয়া মোৰ ভাত বনাবলৈ আছে, ভাত চাত বনাওঁ। এইটো হৈছে মোৰ স্নেক প্লেন অকণমানি, আৰু এইটো লাকি বেম্বো, মই ঘৰৰ পৰা আনিছিলোঁ যোৰহাটৰ পৰা, এইকেইটা এতিয়া মই অকণমান আজি বৰষুণৰ বতৰ যে বাহিৰত উলিয়াই দিম। মোৰ এনেকৈ অকণমানি অকণমানি ফুলবোৰ ভিতৰত সজাই পেলাই, মানে ইনডোৰ প্লেনবিলাক বহুত ভাল লাগে।
ইয়াতে থাকক। মই এনেকৈ মাজে মাজে অকণমান ৰ'দটো দি দিওঁ, আকৌ মাজে মাজে বৰষুণ দিলেও এনেকৈ বাহিৰত উলিয়াই দিওঁ, আকৌ ভিতৰলৈ লৈ যাওঁ। আৰু এটা বস্তু দেখুৱাম দেই, এইফালে এইকেইটা যে মই জলকীয়া পুলি লগাইছিলোঁ, এইটোত এটা এইটোতো একদম অৱস্থাই নাই, ইমান অকণমানি হৈ আছে, আজিলৈকে ডাঙৰে হোৱা নাই। তাৰপিছত এটা এইটো, এটা এইটো আৰু এটা এইটো, মানে এইটোৱেই অলপ ডাঙৰ হৈছে আৰু, এইটো চাগে লাগিব পাৰে, নাজানো লাগে নে নালাগে। আৰু এইফালে এইটো, এইটোৱে যি অলপ ডাঙৰ হৈছে আৰু। ভাল নহয় ইয়াৰ মাটিবিলাক, ভাল নহয়, সেইকাৰণে বস্তুবোৰ নহয় ভালকৈ। আৰু এইটো মোৰ স্নেক প্লেণ্ট, এইটো বাহিৰতে থাকে সদায়। আৰু এইবিলাক ফুল বেলেগৰ, আমাৰ ইয়াতে থকা ভণ্টিবিলাকে কৰিছে। কি কৰিছা হা, কি কৰিছা, খেলিছা বা, খেলিছা, কি খেলিছা, পৰি যাবা আকৌ দেই, পৰি যাবা, এতিয়া দেহা আকৌ শুবা দেই, মাম মাম খালা নহয়, অঁ মাম মাম মাম, অঁ মাম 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 মাম, অঁ তেনেকৈ ঘোচা নামাৰিবা, দুখ পাই যাবা, তুমি মাম মাম খালা, মায়ে মাম মাম খালে, চুনুবাই তেদিবাই মাম মাম খালে, এতিয়া বতৰটোও ভাল কৰিছে দেহা, দেখিছা ৰ'দ ওলাই গ'ল। তাৰপিছত এতিয়া আকৌ শুবা দেই, গধূলি উঠিবা দেই, কি লাগে ফণীখন লোৱা, এইটো লোৱা, আকৌ পেলাই দিলে, যি দিওঁ তাকে পেলাই দিয়ে, সেইটোৱে খেল তাৰ। এইটো ড্ৰাই ফ্ৰুটছৰ পেকেট এটা আছিলে, অনা বহুদিন হ'ল, কিন্তু আজিলৈকে মানে মই এইটো খুলি পেলাই গুড়ি কৰিব পৰা নাই, আচলতে বীৰৰ কাৰণেহে আনিছিলোঁ। এইটো মিক্সটো হয়, আগতেতো তাক অকল মই আলমণ্ড আৰু কাজুটো দিছিলোঁ, এতিয়া এবছৰ হোৱাৰ পৰা ভাবিছোঁ এতিয়া চব মানে মিক্সকৈ থকাটো দিওঁ। ইয়াতে চব আছে, মানে আলমণ্ড, কাজু, তাৰপিছতে এইটো খেজুৰটো যে, সেইটো খেজুৰটো আৰু ডাব নাৰিকল আৰু বহুত কিবাকিবি আছে, খিচমিচ আৰু কিবাকিবি আছে, খুলি চালেহে গম পাম ভালকৈ। এতিয়া সময় পাওঁতেই উলিয়াই পেলাই ভাবিছোঁ শুকানে ভাজি পেলাই মিক্সিত গুড়ি কৰি থৈ দিওঁ। এইয়া বহুত কিবাকিবি আছে ইয়াত, ডাব নাৰিকলটো খাই মোৰ ইমান ভাল লাগে, অকণমান মাকেহে আগতে খাই লৈছে। এইখিনি এতিয়া তাৱাখন পাতি লৈছোঁ, ইয়াতে শুকানে ভাজি ল'ম, তাৰপৰা ঠাণ্ডা কৰি মিক্সিত গুড়ি কৰি থৈ দিম, জলপানৰ লগত মিলাই মিলাই দিম। গোটেইখিনি কৰা নাই, ইমানখিনি কৈছোঁ আৰু, এইখিনি এনেকৈ থৈ দিম, কেতিয়াবা মন গ'লে কিবা বনালে তাত দিব পাৰিম। এইখিনি মোৰ গুড়ি কৰি হৈ গ'ল, কামটো কৰিলে পটককৈ হয়, কিন্তু মানে কৰিবলৈ সময় নাপাওঁ যে, হৈয়ে গ'ল, ঠাণ্ডা হৈ গ'লত মই এয়া মিক্সিত গুড়ি কৰিলোঁ, এতিয়া টেমাত ভৰাই থৈ দিম আৰু এইখিনি বহুত দিন যাব, মানে জলপানত অকণমান অকণমান মিলাই দিওঁ তাক। কি লাগে দাদি, ইস্ক কুচ্চাইয়ে, কি লাগে, কিবা লাগিলে এনেকৈ আহে, এইফালে চুনু, চুনুৱে অঞ্জু আহিলে সদায় এনেকৈ খজুৱাবলৈ পাতি দিয়ে গাটো, ইমান বদমাছ চুনু। আৰু এইফালে এইয়া মই চাহ বনাবলৈ আহিছোঁ, চাহ বনাবলৈ কিবা এটা বনাওঁ বুলি ভাবিছোঁ, ময়দাৰ পিঠা, অলপ ভোক ভোক লাগিছে, ভাল লাগে গধূলি চাহৰ লগত। ইয়াতে আছে ময়দা, অলপ চেনি দিলোঁ আৰু অকণমান নিমখ দিম, মানে মিঠা আৰু মিঠা বস্তুবিলাকত অকণমান নিমখ হ'লে ভাল লাগে, বাছ গুলি লৈছোঁ ধুনীয়াকৈ। আৰু ইয়াত অকণমান চ'দা খাৰ দিছোঁ, তেতিয়া বস্তুটো কোমল হয় পিঠাটো আৰু ফুলি আহে। এইফালে তাৱা পাতি থৈছোঁ পিঠা বনাবলৈ, মালপোৱা পিঠা নহয় মানে মালপোৱা। টেডি, আৰু টেডিক কিবা লাগে, চয়াবিন খাইছে, চয়াবিন খাবলৈ লাগে, মোক দিগদাৰ কৰি আছে, অঞ্জুৱে আহি চয়াবিন দিছেহি। আৰু আমাৰ এইটোলৈ চোৱা, বীৰমাইনা, দেহা পৰিবা, দেহা নামি দিয়া, পৰি যাবা, মই চাহ বনাবলৈ আহিছোঁ দেহা, চাবা দেই তুমি, এইফালে এয়া তেল গৰম হৈ গ'ল, তাতে ইয়াৰ পৰা অলপ দি দিম, এটা ছাইড হৈ গ'লে আকৌ উলিয়াই ইটো ছাইড সিজাই দিম আৰু হৈ যাব। আমার লেগে না।
এটা সাইড হৈ গল দুটো সাইড হৈ গলে হৈ যাব এ বাকি গুটেখিনি এনেকে বনাই লম ইয়ে রাহা মেরা পহলা মালপুয়া হো গয়া মেরা খানা হে কি নেহি মিস অঞ্জু কো ইয়ে খানা হে কি নেহি হ্যাঁ ঠিক হে অঞ্জুক চাহ খুৱাম আজি মালপোৱা দি পেলাই মই পিছে এয়া দেখিছেনে পিঠা বনাবৰ কাৰণে মিঠাতেলহে ব্যৱহাৰ কৰিছোঁ আজি মানে মোৰ ওচৰত ৰিফাইন নাই সেইকাৰণে মই মিঠাতেল লৈছোঁ যদি ৰিফাইন থাকে আপোনালোকে ৰিফাইনত বনাব দিয়ে ৰিফাইনত বেছি ভাল লাগে মিঠাতেলত মানে অকণমান কিবা গোন্ধ এটা আহে বা নহ'লে ঘি যদি থাকে ঘিটো বনাব পাৰে বহুত ধুনীয়া গোন্ধায় আৰু এইফালে দেখিছেনে অঞ্জু আহি পেলাই মোৰ ওচৰত পাকঘৰত বহিলেহি আৰু তাই ইয়াত বহা দেখি চুনু দৌৰি আহিছে ৰুমৰ পৰা আহি আকৌ অঞ্জুক গাটো পাতি দিছে খজুৱাবৰ কাৰণে অঞ্জুও উপায় নাপায় এবাৰ কিবা লাঠি এডাল লৈ খজুৱাই দিছে বোলে লাঠিডাল লৈ খজুৱালে হেনো চুনুৰ বেছি আৰাম লাগে ইহঁতিও আচলতে কি জানেনে এই জীৱ জন্তুবিলাকে মৰমবিলাক খুবেই বুজি পায় বেলেগৰ ওচৰত চুনুৱে কেতিয়াও এনেকুৱা নকৰে অঞ্জুৱে মানে খুব মৰম কৰে ইহঁত দুজনী সেইকাৰণে মানে অঞ্জুক দেখাৰ লগে লগে ইহঁতৰ ডিমাণ্ডবিলাক পূৰা বাঢ়ি যায় সঁচাকৈ বিৰাটেই আছোঁ লাগে ইহঁতৰ মানে মৰমবিলাক মানুহৰ ইমানেই বুজি পায় আৰু এই জীৱ জন্তুবিলাকে কিন্তু মানুহক বহুত বেছি মৰম দিয়ে মানে আৰু চাওকচোন চুনুৱে সঁচাকৈ ইমানেই বেছি আৰাম পাইছে লাষ্টত একদম দীঘলি গোটেইজনী পৰি দিছেগৈ মানে এইফালে দেখিছেনে ৰুমত বীৰমাইনে দেউতাকৰ লগত মোবাইলত কিবা গান চাইছে খেলি আছে আমাৰ গধূলিটো সদায় এনেকেই যায় বীৰমাইনা দেউতাকৰ লগত খেলি থাকে আৰু প্ৰায়ে আজিকালি অঞ্জু আহে আমাৰ ওচৰলৈ তাই আহিব মই চাহ বনাম এনেকেই যায় আৰু আমাৰ সদায় গধূলিটো আৰু এইফালে এয়া মোৰ মালপোৱা বনাই হৈ গ'ল এতিয়া মই গেছটো অফ কৰি দিম আৰু মালপোৱা বনোৱাৰ লগতে এইফালে এয়া মই চাহ উতলাই থৈছোঁ পানী তাতে তেজপাত দি দিছোঁ পিছে লাল চাহ খাম আজি গাখীৰ চাহ নবনাওঁ লাল চাহৰ লগত খাই ভাল লাগে আৰু এয়া দেখিছেনে মোৰ চাহ ৰেডি হৈ গ'ল লগতে এয়া মালপোৱা মালপোৱা যে মই এয়া দেখিছেনে লাষ্টৰকেইটা যে একদম মস্ত মস্তকৈ বনাই দিলোঁ আৰু এলাহ লাগি গ'ল মানে খাবলৈতো টেষ্ট একেই হ'ব একো নাই এতিয়া আমি চাহ খাই লওঁ আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰি দিছোঁ লগ পাম অন্য এটি ভিডিঅ'ত আজিলৈ আহোঁ বাই বাই